So guys, এটা বৰ্তমান দেখাইছিল যে ব্ৰিজটো দেখাইছিল তোমালোকক এটো ব্ৰিজটো হল 122 প্লেটফৰ্মত টিএসকে অল লাইক সো গাইস হোৱাটছ আপ এভৰিবডি সবাই শুভম দিজে সো আজি ব্লগটো ইয়াৰ তিনিচুকীয়াৰ পৰা আৰম্ভ কৰিছোঁ তিনিচুকীয়া একচুৱেলি আহিছে এটা কামৰ কাৰণে আৰু প্লাছ তোমালোকে চাইছা এইটো তিনিচুকীয়া নিউ তিনিচুকীয়া ষ্টেচনটো হয় ইয়াত কেইটামান বস্তু মই ফেচিলিটিকেইটা দেখা আছে তোমালোকক বয়োজ্যেষ্ঠ মানুহ যিটো এইটো অভাৰ ব্ৰিজটোত উঠিব নোৱাৰি সিহঁতৰ কাৰণে লিফ্ট ছিষ্টেম কৰিলে এইটো চাইছা আৰু আগত এটা বস্তু দেখাম এতিয়ালৈকে লিফ্টটো অ'পেনিং নাই কৰা আৰু আগত ইলেক্ট্ৰিক যিটো চিৰি একচুৱেলি এইটো খালি মই ইয়াত চাইছোঁ লামডিং আফটাৰ ডেট ইয়াত তিনিচুকীয়া নিউ তিনিচুকীয়া ষ্টেচনত চ' গাইজ তোমালোকক যিটো দেখাইছোঁ এইটো ইলেক্ট্ৰিচিটিটো তিনিচুকীয়াত নিউ তিনিচুকীয়াত বনাইছে এইটো শ্লাইডাৰ হয় চ' গাইজ এইটো হ'ল এইটো যিটো ৰিচেপশ্যন মানে ইয়াত যিটো মানে এণ্ট্ৰি পইণ্ট যিটো হয় তিনিচুকীয়া যিটো ষ্টেচনৰ ৰিজাৰ্ভ টিকেট বুকিং হয় ইয়াত টিকেট কৰে এইটো টিকেট ইয়াতে থাকে আৰু বৰ্তমান এতিয়া এইটো হ'ল তিনিচুকীয়া ষ্টেচন ই এছ কে কয় যিটো শ্বৰ্ট ফৰ্মত তিনিচুকীয়া জংচন আৰু এতিয়া বৰ্তমান মোক যাব লাগে ডিব্ৰুগড় এতিয়া মানে একচুৱেলি ক'ব গ'লে মই নাগালেণ্ড এক্সপ্ৰেছত আহিম ভাবিলোঁ বাট মাৰ গাটো বহুত বেয়া আছিলে আৰু টেবলেটটো আনিব পাহৰি গৈছিলে জেছবাই মানে আকৌ মোক মোৰ একচুৱেলি যেতিয়া কৈছিলোঁ তেতিয়া নাগালেণ্ড এক্সপ্ৰেছ আহিছিলে মই মাক থৈ আকৌ বেক কৰিলোঁ ঘৰত এইটো কাৰণে মানে টাইমিংছটো নাই পোৱা তেতিয়া অলৰেডি এৰি দিলে মোক মানে যিটো ৰেলৱে ছাৰ্ভিচ কৰা এটা আছিলে ইউনিয়ন অফিচাৰ মোক ক'লে ভাইটি ৰখাইছিলে এক বেছি টাইম ৰখাব নোৱাৰে চ' এক মিনিটৰ কাৰণে কৈছোঁ মই আকৌ মাক আনি যাবলৈ বেছি টাইম ল'ব সিহঁতে পচিবলো নহয় ৰখাটো জেছবাই মানে আফটাৰ ডেট মই ভাবিলোঁ যে ডিচাইড কৰিলোঁ ইণ্টাৰচিটিটোত আহিম ইণ্টাৰচিটিত মোক মানে যাব লাগিব তিনিচুকীয়া এইটো নিউ তিনিচুকীয়া আফটাৰ ডেট ইয়াৰ পৰা মোক আকৌ যাম ডিব্ৰুগড় একচুৱেলি মাৰ মানে ক'ব গ'লে আইতা মই যিটো চুৰি এবাৰ দিছিলোঁ বহুত গা বেয়া আছিলে ঢুকালে আৰু একচুৱেলি কালি মোৰ ভণ্টিও বেয়া মই এইটো মাইণ্ডত একো নাই কি কৰিম কি নাই অভাৰঅল শ্বপিং কৰিলোঁ ভণ্টিৰ মাৰ আফটাৰ ডেট মই এতিয়া মই গৈ আছোঁ মানে আমাৰ একচুৱেলি ক'ব গ'লে বেংগলী ট্ৰেডিশ্যন হয় বাট দৰাৰ যিটো মানে ঘৰ দৰা ঘৰৰ আহোম ট্ৰেডিশ্যন হয় এচামিজ হয় আহোম ট্ৰেজিটো তো সিহঁতে চকলঙত কৰিব জেষ্ট বাই মানে মই এভৰিথিং চকলঙৰ বস্তুখিনি কালি লৈ ল'লোঁ কালি লোৱাৰ পাছত আফটাৰ ডেট মাৰ শ্বপিং মাৰ ভণ্টিৰ চাৰিটাৰি মেখেলা এইকেইটা কিনে আকৌ দেউতা নাযায় দেউতাক যদু বেছি লৈ গ'লোঁ দেউতা মানে একচুৱেলি বহুত লাজ পায় চ' কুৰ্তা টুৰ্তা এভৰিথিং ল'লোঁ শ্বপিং কৰা এতিয়া মই মানে অহাৰ পাছত শুনিলোঁ যে আইতা এনেকৈ ঢুকালে মনটো বেয়া লাগিছে কি ক'ম আৰু একচুৱেলি বহুত কষ্ট পাই আছিলে মানে বেডত আছিলোঁ ভাবিছোঁ যাওঁ যিটো হ'ল ভালেই হ'ল মুক্তি পাই গ'ল আৰু এতিয়া ইয়াৰ পৰা নিউ তিনিচুকীয়াৰ পৰা আকৌ এতিয়া ট্ৰেভেলাৰত যাব লাগিব তাত ডিব্ৰুগড় ডিব্ৰুগড়ৰ পৰা আফটাৰ ডেট মাক থৈ আকৌ আহিম মানে বেক কৰিম মই নিকিলে আজি মানে মাৰ্কেটিং এভৰিথিং মোকে ক'ব কৰিব লাগিব দেউতা মানে এইকেইটাত মানে ইমান ইন নহয় চ' দেখিবাই মানে আকৌ মোক আজি বেক কৰি মানে যিটো পাম ট্ৰেইন চ' তাতে বেক কৰি আকৌ মানে চব্জি মানে মাৰ্কেটিং মানে মাছ মাংস এভৰিথিং কৰি কালি মানে ৰাতিপুৱা বিয়াটো হয় তেতিয়া চাওঁ কি হয় কি নাই হোপফুল দ্য বেষ্ট আৰু তোমালোকক উইচ কৰা যে ভালকৈ চব হৈ যাওক আৰু ভণ্টি যাতে হেপ্পী থাকে এইটো উইচ কৰা চ' ইমান আজি এতিয়ালৈকে ইমানটোৱে কৰিছোঁ পাছত চাওঁ কি কাৰণ এটা তোমালোকক দেখাই আছোঁ দুটা দেখালোঁ এটা হ'ল যিটো ইলেক্ট্ৰিক চিৰিটো এইটো মানে ষ্ট'ৰেজ বহুত ফুল হৈ আছে এইটো কাৰণে বেছি টাইম কৰিব নোৱাৰিলোঁ আকৌ এতিয়া ডিলিট কৰিব লাগিছে আইফোনতো পূৰা ষ্ট'ৰেজ ফুল হৈ আছে মই গুৱাহাটী ব্লগখিনি মই বাৰ বাৰ মোক ইমেইল কৰি আছে প্ৰমোশ্যন ভিডিঅ' আছিলে পেইড ভিডিঅ' আছিলে চ' গাইজ যিটো দেখাইছোঁ আৰু আগৰ যিটো আছে চ' গাইজ এতিয়া বৰ্তমান দেখাইছিলোঁ যে ব্ৰিজটো দেখাইছোঁ তোমালোকক এইটো ব্ৰিজটো হ'ল 122 প্লেটফৰ্মত চ' গাইজ এতিয়া বৰ্তমান ষ্টেচনৰ পৰা ওলাইছোঁ তোমালোকক চাইছোঁ এইটো হ'ল তিনিচুকীয়া ষ্টেচন চাইছে নিউ তিনিচুকীয়া ষ্টেচন আৰু এইটো হ'ল তাৰ বাহিৰৰ ভিউ বহুত ধুনীয়া ক'ব গ'লে আৰু ইয়াত পানী খাই আছে টেবলেট খাই আছে মানুহখিনি দৰৱটো খাব এইটো কাৰণে ক্লিয়াৰ আৰু ইয়াত আগত দেখাই আছোঁ বহুত ধুনীয়া প্লেচ আছে এইটো চিনেমেটিক প্লেট চ' গাইছে এইটো চাইছে বহুত ধুনীয়া প্লেচ এইটো চিনেমেটিক শ্বৰ্ট এটা লওক অসমৰ প্লেট চাইছে
অকমান সরি ইন্ডিয়ার ফ্লেট আর ভারতের ফ্লেট মো মানে টেনশন দেখুন মুখ বা কিবা কিবা লাগছ একটু বেয়া অল্প বেয়া না পাবা আর ইপিলে এই সিনেমেটিক লম ইমান ধুনিয়া ভিউ ইগিটু আর এটো সমেরা ভারতের ফ্লেট ফ্লেট তাতে ফটোটা মইটু লম বারু সিনেমেটিক শট ওলাইছো গাইছ এতিয়া বর্তমান ট্রেভেলার ধরেছি ইয়ার পৰা বাই রোড যাম ডিব্ৰুগড় দেখা যায় তোমালোকক ভিউ এক্সুয়ালি নিউ তিনিচুকীয়া ষ্টেচনৰ পৰা ডাইৰেক্ট এপ্ৰক্স আই থিংক 10 to 15 কিলোমিটাৰ মেবি হ'ব চ' ইয়াৰ পৰা টাউনটো এক্সপ্ল'ৰ কৰিব টাইম নাই আজি কাম এটা আছিলে ডিব্ৰুগড় গৈ কৰিব লাগিব চ' নেক্সট টাইম আই শ্ব'ৰ মই টাউনটো এক্সপ্ল'ৰ কৰিম তিনিচুকীয়া চ' এতিয়া পাছত কণ্টিনিউ কৰিম চ' গাইজ এতিয়া বৰ্তমান পানীতোলা পালোহি পানীতোলাৰ পৰা এপ্ৰক্স ইয়াৰ পৰা 37 সামথিং কিলোমিটাৰ হ'ব 1 hour 3 minutes সামথিং চ' দেখাই আছোঁ এইটো পানীতোলাৰ ভিউ মই চিনেমেটিক কেইটামান শ্বট লৈছোঁ তাত তোমালোকে এইটো এনজয়টো লোৱা তাৰপিছত মই কণ্টিনিউ কৰিম তাত গাইজ এতিয়া বৰ্তমান ডিকমত আছোঁ আৰু ইয়াৰ পৰা এপ্ৰক্স 20 কিলোমিটাৰ হ'ব ডিকমটো আৰাউণ্ড হাফ এন আৱাৰ পাৰি ডিকমটো যিটো ভিউটো মই চিনেমেটিক শ্বট কেইটামান দেখাই দিছোঁ তোমালোকে চাবা আৰু কমেণ্ট কৰি জনাবা যে কেনেকুৱা হৈছে এটলিষ্ট লাইক কৰিবা নকৰিব বাট ইউ ৱান মই লাইক কৰিব নকৰোঁ বাট এটলিষ্ট কমেণ্ট কৰি জনাবা যাতে মই কমেণ্টটো পালে মানে মটিভেশ্যন এটা মটিভেট হওঁ আৰু মই নেক্সট ব্লগকেইটা মানে মই আৰু বেটাৰ কৰিব পাৰিম চ' দেট ৱাই কমেণ্ট চ' গাইজ এতিয়া বৰ্তমান ডিব্ৰুগড় পালোহি নালিয়াপুল ক্ৰছ কৰিলোঁ জাষ্ট মেডিকেল কলেজ গ্ৰাম বজাৰ কয় একচুৱেলি মেডিকেল কলেজ তোমালোকে চাই আছে আৰু আজি ব্লগটো ইমানটোৱে আৰু মানে মোক বহুত কেইটামান কাম আছে আৰু মই নেক্সট ইয়াৰ ডিব্ৰুগড় আগত মানে আছে এতিয়া আৰু কণ্টিনিউ কৰিব নোৱাৰি চ' আই হোপ ইউ গাইজ ইনজয়ছ দি ভিডিঅ' ইফ ইউ ডিড দেন মেক শ্যুৰ ছাবস্ক্ৰাইব টু মাই ইউটিউব চেনেল এণ্ড আই উইল চি ইউ ছুন ইন দ্য নেক্সট ভিডিঅ' টিল দেন ষ্টে